We've come to the end of the road. There's no point in running away now. I'd rather sleep until the storm is gone. She'd rather be shooting at me now. Hello beautiful people. কেনে আছে আপোনালোক? আশা কৰো সকলো ভালে আছে। এই কেদিন ওয়েদাৰটো অলপ চেঞ্জ হৈ আছে, সো সাৱধানে থাকিব। আপোনালোক সুস্থ হৈ থাকিলেহে মোৰ ভিডিঅ'বোৰ চাই থাকিব পাৰিব। এতিয়া বেছি কথা নকৈ ভিডিঅ'টো আৰম্ভ কৰো। আমি নিজে প্ৰস্তুত কৰা বস্তুবোৰ ফ্ৰেছ আৰু পিয়ৰ জেল লাগে আৰু এইবোৰ তৈয়াৰ কৰি লগাব ভাল লাগে। মই দুদিনমান আগত এটা লিপ বাম বনাইছিলো। এইটো মোৰ বহুত ভাল লাগিছে। মই য'ত গলেও কেৰি কৰো। সো ভাবিলো আপোনালোকৰ লগতো শ্বেয়াৰ কৰো। মোৰ ভাল লগা বস্তুবোৰ যেহেতু আপোনালোকৰ লগত শ্বেয়াৰ কৰি আহিছো, সো ভাবিলো এইটো শ্বেয়াৰ কৰো। আপোনালোকেও এনেকৈ বনাই ল'ব পাৰিব। বহুত ভাল লাগে এইটো মোৰ। আপোনালোকৰো ভাল লাগিব বুলি আশা কৰিছো। এই লিপ বামটো কেনেকৈ মই প্ৰস্তুত কৰিছো সেইটো এতিয়া আপোনালোকক দেখুৱাম। এটা ভেসলিন ল'ব। যিকোনো পুৰণি আইশ্যাডো এটা ল'ব। আৰু 3 টোপালমান মৌ লাগিব। প্ৰথমতে আমি এনেকুৱা পাত্ৰ এটা ল'ম। এনেকুৱা পাত্ৰ ল'লে ভেসলিনখিনি গলোৱাত সহজ হ'ব। এতিয়া ভেসলিন এচামুচ ল'ম। এয়া মই ভেসলিনখিনি গলাই লৈছো। এতিয়া আইশ্যাডো এড কৰিম। মই ইয়াত পিংক কালাৰটো লৈছো। আপোনালোকৰ যিটো কালাৰ ভাল লাগে সেইটোৱে ল'ব পাৰে। এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈছো। এয়া মৌ 3 টোপাল এড কৰিছো। তাৰপিছত ধুনীয়াকৈ মিক্স কৰি দিছো। এনেকৈ 15-20 মিনিটমান ৰাখি দিব। এইখিনি ধুনীয়াকৈ গোটা লাগি যাব। ফ্ৰিজতো থ'ব পাৰে আপোনালোকে। এয়া চাওক, হৈ গ'ল তৈয়াৰ মোৰ হোমমেড লিপ বাম। Progress, good things go slow. I'm no saint. You pick me up again. আপোনালোকে যদি উঠৰ কালাৰটো বেছি হোৱাটো ভাল পায় তেনেহলে ইয়াত অলপ বেছিকে আইশ্যাডো দিব পাৰে। মোৰ দৰে আপোনালোকেও প্ৰস্তুত কৰি চাব পাৰে। কিমান ধুনীয়া এটা কালাৰ। যদি মোৰ এই লিপ বাম বনোৱা ভিডিঅ'টো চাই ভাল পালে তেনেহলে লাইক কৰিব, মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বান্ধৱীবিলাকৰ মাজত শ্বেয়াৰ কৰি দিব। আজিলৈ বাই বাই।